হুজাইন সংগঠিত হৈছে এক সঞ্চলনৰ ঘটনা পূৰ্ব পৰিকল্পিত ভূমি কেন্দ্ৰিক বিবাদক কেন্দ্ৰ কৰি ডকাইতৰ ৰূপত আক্ৰমণ কৰি আক্ৰমণ চলালে হুজাইন দুটাকৈ হোটেলত হোটেলৰ চিচিটিভি কেমেৰাত বন্দী হোৱা এটা দৃশ্যই পুৱা 5:26 সংঘটিত হোৱা প্ৰমাণ হয় হুজাই চহৰৰ পুৰণা বজাৰ স্থিত কৃষ্ণা চিনেমা হলৰ দাঁতি কাষত থকা সুৰেশ হোটেল আৰু ৰাজ হোটেলত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা প্ৰায় 30ৰ পৰা 35জন দুৰ্বৃত্তই আক্ৰমণ কৰি দোকানৰ বেৰ ভাঙি ভিতৰত প্ৰৱেশ কৰি দোকানৰ সা সামগ্ৰী ভাঙি লণ্ড ভণ্ড কৰাৰ অভিযোগ উত্থাপন কৰে ভুক্তভোগীয়ে লগতে ঘৰৰ ভিতৰত সোমাই মহিলাৰ হাত ভৰি বান্ধি লুটপাট চলাই দুৰ্বৃত্তই লগতে দোকানৰ কেছ ভাঙি নগদ 80,000 টকাৰ লগতে প্ৰায় 2,00,000 টকাৰ অলংকাৰ লুটি নিজৰ তীব্ৰ অভিযোগ উত্থাপিত ভুক্তভোগীয়ে উক্ত ঘটনা সন্দৰ্ভত হুজাই আৰক্ষী উপেন্দ্ৰ উজা আৰু আব্দুল ৰহমানক আটক কৰিবলৈ সক্ষম হয় কিন্তু হুজাই থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তপন মেধিৰ লগত সাংবাদিকৰ এটি সাক্ষাৎকাৰত জানিবলৈ দিয়ে যে উক্ত বিষয়টো সীতাৰাম ওজা সুৰেশ প্ৰসাদ আৰু জগন্নাথ ৰয়ৰ মাজত বহুদিন ধৰি বিসম্বাদ চলি আছে আহিছে বুলি জানিব দিয়ে গতিকে উক্ত ঘটনাটো এই পৰিকল্পিত বুলি সন্দেহ উপজে মা ভন্টি আৰু আইতা পিছফালে ঘূৰি আছে মানে যোৱাকালি ৰাতি আপোনাৰ মই শুই আছোঁ দুটা ত্ৰিছ হৈছে টাইম টাইম মই মোবাইল চাই পেলাই খুজিছোঁ মানে তাৰপিছত মা আইতা আৰু ভণ্টিয়ে চিঞৰ মাৰিছে পিছফালে পৰা বচা বচাওঁ বুলি মই উঠিলোঁ উঠি পেলাই চালোঁ টাইমখনো চালোঁ প্লাছ চাইছোঁ 20-25খন মানুহ সোমাইছিল 25টা ওপৰতেও দাঁত চাকু ভালা দি পেলাই সোমাইছে পিছফালে চাই পেলাই দেউতাক বান্ধি আছে হাত চিঞৰি আছে মুখখনো বান্ধি দিছে চিঞৰি পৰা নাই মই এইটো বচাব তাকো নোৱাৰোঁ 30 দিন মানুহ 30 দিন মানুহ বচাব নোৱাৰোঁ প্লাছ মাক মই তেওঁ কিন্তু মেইন গেইটো খুলি পেলাই ওলাই দিলোঁ ওলাই পেলাই লগত দোকানী এটা উঠালোঁ এজন আছে ইয়াতে তেওঁ উঠালো মুকেশ বুলি নাম লৈ তেওঁ উঠালোঁ এনেকুৱা এনেকুৱা ভাই মানুহ কোনোবা ডকাইত সোমাই গৈছে ঘৰত উঠাই মা ভণ্টি ইহঁতক বহুত বান্ধি আছে এই সিও ওলাইছে ওলোৱাৰ পিছত তাকো খেদান দিছে তাউলি পেলাই মোক লাঠি দি মাৰিছে দাদি কাটি দিছে তাতে মাৰিছে তাতে দাদি খুব মাৰিছে লগা নাই মাৰিছে লগাৰ পিছত কিমান টকা গৈছে অনুমান 80,000 টকা আছিলে কেছৰ ভিতৰত আইতাহাতে আছিলে 2,00,000 টকা দিছে প্ৰায় 3টামান বজাত আমি এটা খবৰ পাওঁ যে তাত পৰিয়ালৰ সৃষ্টি হৈছে বিষ্ণুপুৰ মেইন ৰোডৰ হোজাই মেইন ৰোডৰ ওচৰত সেইমতে আমি যাওঁ গৈ দেখা পাওঁ যে কিছুমান ব্যক্তি আহি তাত দুখন থকা হোটেল আৰু এটা ঘৰত মানে ভাঙি হেৰি কৰি আছিলে সমাচাৰ কৰি আছিলে আৰু তেওঁলোকৰ অবৈধ অভিদখল কৰাৰ কাৰণে চেষ্টা চলাই আছিলে সেইমতে আমি লগে লগে পাই পেলাই এজন ব্যক্তি এজন উপেন্দ্ৰনাথ ওজা আৰু আনজন আব্দুল ৰহমানক পাই আমি আটক কৰোঁ আৰু পিছত আমি এই তদন্ত কৰি জানিব পাৰোঁ যে সীতাৰাম ওজা আৰু সুৰেশ প্ৰসাদ আৰু জগন্নাথ ৰয় এই তিনি ব্যক্তিৰ মাজত আজি বহুদিনৰ পৰাই কাজিয়াৰ সূত্ৰপাত হৈছিলে উক্ত মাটিক লৈ পেলাই আৰু আজি সীতাৰাম ওজাৰ পৰিয়ালে তেওঁলোকক উচ্ছেদ কৰাৰ কাৰণে সুৰেশ প্ৰসাদ আৰু জগন্নাথ ৰায় পৰিয়ালক উচ্ছেদ কৰাৰ কাৰণে আহিছিলে আৰু সেই লৈ পেলাই সংঘৰ্ষ সূত্ৰপাত হয় আৰু আমি ইতিমধ্যে দুজন ব্যক্তি ক্ৰমে উপেন্দ্ৰনাথ ওজা আৰু আব্দুল ৰহমানক কাৰ্য কৰিছোঁ আৰু আজি এটা কেছ ৰেজিষ্টাৰ কৰা হ'ব আৰু কালি তেওঁলোক মহামান্যালয়লৈ প্ৰেৰণ কৰা হ'ব ছাৰ তেখেতসকলে আমাক অৱগত কৰাইছিল যে 20-25জনীয়া দল এটা আজি আক্ৰমণ কথাটো সঁচা জানো 20-25জনীয়া নহয় 8জনমান হ'ব তেওঁলোকে আহি পেলাই তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰাৰ কাৰণে চেষ্টা কৰিছিলে আৰু বস্তু বাহানি ভাঙি নন্দবন্ধ কৰিছিলে আৰু আমি জনামতে তেওঁলোকৰ মাজত ইতিমধ্যে কোৰ্টত কেছ চলি আছে এই মাটি সংক্ৰান্তটো লৈ পেলাই তো পৰিয়ালকেইটা আৰু বৰ্তমান কোৰ্টৰ বিচাৰটি নি আছে আদালতৰ বিচাৰটি নি আছে
sana khotari kari koise bole hari muktiram sahu bole janok naam kosile mati to kimite upendra amak puja aru abdul rahman atok kara ase hello Karena ya koordinator mulu kapan lalu kok dikaji pelaku.